অসমৰ চলচ্চিত্ৰ জগতলৈ ইটোৰ পাছত সিটোকৈ সন্মান ভাল খবৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এবাৰ বিশেষভাৱে সমাদৃত হৈছে ৰূপক গগৈ পৰিচালনাৰ ছবি তুমি মালালা আৰু ছবিখনৰ প্ৰযোজক ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত ডক্টৰ সঞ্জীৱ নাৰায়ণ আৰু সেই তুমি মালালা ছবিখনতেই অভিনয় কৰি দুগৰাকীকৈ কিশোৰীয়ে বিশ্ব চলচ্চিত্ৰপ্ৰেমীৰ হৃদয় জিনিবলৈ সক্ষম হৈছে আৰু সেই দুগৰাকী কিশোৰী হৈছে অসমৰ অংশ্ৰুতা কাশ্যপ আৰু হৰ্ষিতা ভট্টাচাৰ্য বৰ্তমান মুহূৰ্তত মই অংশ্ৰুতা কাশ্যপৰ সৈতে উপস্থিত আছোঁ অলপতে অনুষ্ঠিত চীন ইণ্ডিয়া শিশু চলচ্চিত্ৰ মহোৎসৱত বেষ্ট পাৰফৰ্মাৰৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে এই দুই যুটিয়ে হৰ্ষিতা ভট্টাচাৰ্য আৰু অংশ্ৰুতা কাশ্যপ মই অংশ্ৰুতা কাশ্যপৰ ওচৰলৈ আহিছোঁ প্ৰথমে আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ইমান কম বয়সতে আপুনি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এনেদৰে এটা সন্মান বুটলিবলৈ সক্ষম হৈছে প্ৰথমে আপুনি ভাবিছিলেনে এইখন যেতিয়া কৰিছিলে এই সন্মান পাম বুলি প্ৰথমতে ধন্যবাদ পল্লৱী বা ভবা নাছিলোঁ কিন্তু ৰূপক ছাৰহঁতে আশা কৰিছিলে আৰু গোটেই টীমটোৱে আশা কৰিছিলে যে মই কিবা এটা পাওঁ বুলি সেয়ে মই যিমান পাৰোঁ সিমান 100% দিছোঁ মোৰ এক্টিঙত আৰু কেমেৰা সন্মুখত আৰু আজি সেই আশাটো সফল হ'ল এই তুমি মালালা ছবিখনত যেতিয়া অডিশ্যন হৈছিলে তেতিয়া বহু শিশু আহিছিলে অডিশ্যন দিবলৈ কিন্তু তাৰ মাজত তুমি পালা কেনেদৰে তুমি আচলতে এই ছবিখনত সুযোগ পাইছিলা যেতিয়া মই ডেন্স ক্লাছত আছিলোঁ পাপাই ফোন কৰিছিলে যে অডিশ্যন আছে এনেকৈ এনেকৈ আহা অডিশ্যন দিব গৈছোঁ ভয়ো লাগিছে অডিশ্যন প্ৰথম অডিশ্যন অডিশ্যন দিব যাওঁতে এনেকৈ স্ক্ৰিপ্টখন পালোঁ পঢ়িলোঁ অডিশ্যন দিছোঁ অডিশ্যন দিওঁতে তাৰপিছত চব আছিলে আৰু তাতে আৱিষ্কা ফুকন মেম ৰূপক গগৈ ছাৰ তাৰপিছত এনেকৈ আছিলে এনেকৈ দিলোঁ কৈছে কি মোক ক'লে কি তুমি ছিলেক্ট হ'লা আৰু মোক ছিলেক্ট কৰিছে প্ৰথম আৱিষ্কা ফুকন মেম আৰু ৰূপক গগৈ ছাৰীয়ে মোক ছিলেক্ট কৰিছে আৰু খুব ভাল লাগিছে তেনেকৈ মই ছিলেক্ট হ'লোঁ তাৰপিছত ক'লে কি এনেকৈ ডিচেম্বৰত শ্বুট আছে তাৰপিছত ৱৰ্কশ্বপ হ'ল তাৰপিছত তেনেকৈ এনেকৈ ছিলেক্ট হ'লোঁ মই কৰিলা ভালকৈ দিলোঁ প্ৰফাইল এনেকৈ কিমান কিমান দিন তুমি শ্বুটিঙত দৃশ্যগ্ৰহণত ব্যস্ত থাকিলা ডিচেম্বৰৰ গোটেই মাহটো আনকি জানুৱাৰীলৈকে থাকিলোঁ আপুনি যিহেতু অভিনয় জগতৰ লগতো জড়িত হৈ পৰিছে আপোনাক এই অভিনয় কৰিবলৈ কোনে প্ৰথমে বাট দেখুৱাইছিল অভিনয় জগতখনত ভৰি দিবলৈ কোনে প্ৰথমতে অনুপ্ৰেৰণা দিছিল আপোনাৰ অনুপ্ৰেৰণাৰ আঁৰত কোন মোৰ মায়ে বহুত কষ্ট কৰিছিলে যেতিয়া মই ৱৰ্কশ্বপতো যাওঁ মায়ে লগত যায় তাৰপিছত শ্বুটিঙতো মাৰ লগত থাকে চ' মায়ে দেখাইছিলে বাটটো আৰু সেইমতে আপুনি আগবাঢ়িছিলে হয় হয় আপোনাৰ লগত যিহেতু হৰ্ষিতা ভট্টাচাৰ্য কণ্ঠশিল্পীও কাৰণ বহুত সৰুতে গীত গাই জনতাৰ হৃদয় জিনিছে হৰ্ষিতা ভট্টাচাৰ্য এইবাৰ অভিনয়ত চমক দেখুৱাইছে হৰ্ষিতা ভট্টাচাৰ্য হৰ্ষিতা ভট্টাচাৰ্যৰ লগত অভিনয় কৰি কেনেকুৱা লাগিছিল সেই অভিজ্ঞতাখিনি তুমি মালালাৰ যিখিনি অভিজ্ঞতা আপোনাৰ কাৰণ কম বয়সতে আপুনি তুমি মালালাত অভিনয় কৰিবলৈ সুযোগ পাইছিল সেই সময়খিনি কথা আপোনাৰ পৰা জানিব বিচাৰিম কেনে অভিজ্ঞতা আছিল আপোনাৰ ভাল লাগিছিলে আমি ছেটত বহুত ফূৰ্তি কৰিছিলোঁ দুজনীয়ে কথা পাতোঁ আৰু তেনেকৈ আমি ধুনীয়াকৈ বেষ্ট শ্বট দিবলৈ ট্ৰাই কৰোঁ দুজনীয়ে আৰু এনেকৈ তেনেকৈ আৰম্ভ কৰিছিল অভিনয় ক্ষেত্ৰখনৰ লগতো জড়িত কেনেদৰে দুটা শিতান এনেদৰে আপুনি চম্ভালি গৈছে আৰু মই জানো যে আপুনি কেৱল অভিনয় নহয় আপুনি মডেলিং জগতৰ প্ৰতিও আপুনি আগ্ৰহী মানে আকৰ্ষিত গতিকে কেনেদৰে এই গোটেইকেইটা দিশ আপুনি চম্ভালিছে কেনেদৰে চলাই নিছে পঢ়া সময়খিনিত পঢ়োঁ যেতিয়া মানে এক্টিং থাকে এক্টিং সময়খিনিও কৰোঁ গোটেইকেইটা মিলাই যাওঁ মানে এটাও এৰিব নোৱাৰোঁ এটাও হেৰি কৰিব নোৱাৰোঁ চব মিলাই যাওঁ গোটেইকেইটা এয়া আছিল অংশ্ৰুতা কাশ্যপ আৰু অংশ্ৰুতা কাশ্যপে নিজৰ মনৰ যিখিনি অনুভৱ এই সন্মান বুটলাৰ পাছতেই আমি প্ৰাগ নিউজে অংশ্ৰুতা কাশ্যপৰ কিছু মনৰ অনুভৱ ল'বলৈ চেষ্টা কৰিছোঁ আৰু অংশ্ৰুতা কাশ্যপে তেওঁৰ মালালাৰ লগত যিহেতু দৃশ্যগ্ৰহণৰ সময়ত যিখিনি মোমেণ্ট সেই মুহূৰ্তখিনি আমাক কৈছে লগতে ভৱিষ্যতে কি সপোন ভৱিষ্যতে তুমি আচলতে তোমাৰ সপোন কি অভিনেত্ৰী হোৱা অভিনেত্ৰী হ'বা গতিকে তুমি কষ্ট কৰিব লাগিব বহুত কষ্ট কৰিছোঁ কৰিম আৰু আগলৈও কৰি থাকিম কষ্ট আমি অংশ্ৰুতা কাশ্যপক শুভেচ্ছা আৰু দিবলৈ বিচাৰিছোঁ কাৰণ অভিনয়তেই তেওঁৰ মন আছে আৰু অদূৰ ভৱিষ্যতে অভিনয় জগতখনত বহু কিবাকিবি কৰাৰ মন গতিকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে আগবাঢ়ি যাওক অংশ্ৰুতা কাশ্যপ আৰু এনেদৰে নিজৰ অভিনয়ে সকলোৰে হৃদয় জিনিবলৈ সক্ষম হওক অংশ্ৰুতা কাশ্যপ